সকলোকে আজি শুভদিন আপোনাৰ মোবাইলত মাইক্ৰ'ছফ্ট ৱৰ্ড কেনেদৰে ব্যৱহাৰ কৰিব এই ভিডিঅ'টোত মই শ্বেয়াৰ কৰিম আপোনাৰ পাৰ্সোনেল আৰু অফিচিয়েল ডকুমেন্ট তৈয়াৰ কৰাৰ সময়ত ডেস্কটপ বা লেপটপ ব্যৱহাৰ কৰিবলৈ সক্ষম নহ'বও পাৰে আমাৰ ওচৰত থকা স্মাৰ্টফোন ব্যৱহাৰ কৰি আমি টেক্সট ইমেজ টেবুল আদি ব্যৱহাৰ কৰি বিভিন্ন ডকুমেন্ট তৈয়াৰ কৰিব পাৰো প্ৰথমে আপোনাৰ এন্ড্ৰইড ফোনত মাইক্ৰ'ছফ্ট ৱৰ্ড কেনেদৰে ব্যৱহাৰ কৰিব লাগে চাওঁ আহক প্লে ষ্টৰলৈ আহক ৱৰ্ড বুলি টাইপ কৰি সাৰ্চ কৰক দেখিব মাইক্ৰ'ছফ্ট ৱৰ্ড অফিচিয়েল এপ্লিকেশ্যন মাত্ৰ ইয়াক ইনষ্টল কৰিবলৈ ক্লিক কৰক আপুনি ইনষ্টল কৰাৰ পাছত ওপেন কৰিবলৈ বুটামটোত টাচ কৰক ই আপোনাক আপোনাৰ এপ্লিকেশ্যনলৈ নিৰ্দেশ কৰিবলৈ মাত্ৰ এলাউড ক্লিক কৰি আপোনাৰ ডিভাইচৰ ফটো মিডিয়া আৰু ফাইল এলাউ কৰি ৱৰ্ড ওপেন হ'বলৈ অনুমতি দিয়ক যদি আপুনি প্ৰথমবাৰ ইনষ্টল কৰে ই আপোনাক সাইন ইন বা সাইন আপ কৰিবলৈ ক'ব যদি আপুনি আপোনাৰ জিমেইল একাউণ্টৰ সৈতে সাইন ইন কৰিব বিচাৰে বিনামূলীয়াকৈ সাইন ইন কৰিব পাৰে অন্যথা সাইন ইন লেটাৰত ক্লিক কৰক ইয়াত নেক্সট ক্লিক কৰি accept and send optional data অপচনটো ক্লিক কৰি শেষত ক্লোজত ক্লিক কৰক yes এইটোৱে হৈছে মোবাইলৰ অফিচিয়েল মাইক্ৰ'ছফ্ট ৱৰ্ড ডকুমেন্ট মই ৰাজু দাস মাইক্ৰ'ছফ্ট অফিচ এপছ ইন মোবাইল এই ভিডিঅ' প্লেলিষ্টত আপোনাৰ স্মাৰ্টফোনত ব্যৱহাৰ হোৱা মাইক্ৰ'ছফ্ট অফিচৰ বিভিন্ন এপছৰ বিষয়ে মই শ্বেয়াৰ কৰিম ভিডিঅ'বোৰ চাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰক আপোনাৰ ডকুমেন্টবোৰ কিদৰে স্থায়ীভাৱে ইন্টাৰনেটত সেভ কৰিব তাৰ বিষয়ে ভিডিঅ'টোৰ শেষলৈ জনাম আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ মই যদি এটা নতুন ডকুমেন্ট ক্ৰিয়েট কৰিব বিচাৰো ওপৰফালে থকা ৰিসেন্ট অপচনৰ ওচৰতে গো প্ৰিমিয়াম সাৰ্চ আৰু প্লাস বুটাম আছে এই প্লাস বুটামটো টাচ কৰক ইয়াৰ পাছত নিউ ক্ৰিয়েট ইন দিস ডকুমেন্ট সিলেক্ট কৰাৰ পাছত ব্লেংক ডকুমেন্ট টাচ কৰি এটা নিউ ডকুমেন্ট ওপেন কৰিব পাৰে অথবা আপুনি বিচৰা যিকোনো থিমবোৰ উপলব্ধ হ'ব যি আপুনি সিলেক্ট কৰিব পাৰে এটা থিম ডকুমেন্টৰ ৰিইউজিং ফৰমেট যি এটা নতুন ডকুমেন্ট তৈয়াৰ কৰাত সহায় কৰে মই ক্ৰিয়েট কৰা ব্লেংক ডকুমেন্টৰ নাম ডকুমেন্ট 1 এই ডকুমেন্ট নামটো ক্লিক কৰি নেম চেঞ্জ কৰিবও পাৰো এতিয়া মই ডকুমেন্টটো টাইপ কৰো আপুনি আপোনাৰ মোবাইল ফোনত ক্লিক কৰিলে কিবৰ্ডখন দেখিব ওয়েলকাম টু এমএছ ৱৰ্ড বুলি টাইপ কৰো আপোনাৰ ওচৰত বোল্ড ইটালিক আন্ডাৰলাইন আৰু বিভিন্ন অপচন থাকিব এতিয়া মই টেক্সটবোৰ বোল্ড কৰিব বিচাৰো মই টেক্সটটো অলপ সময় প্ৰেছ কৰিলে সিলেক্ট পইণ্টাৰ দুটা ওলাব তাৰে এটা ব্যৱহাৰ কৰি টেক্সট অংশটো সিলেক্ট কৰো বোল্ড ক্লিক কৰি টেক্সটবোৰ বোল্ড কৰিব পাৰো এইদৰে ইটালিক আন্ডাৰলাইন আদি ব্যৱহাৰ কৰিব পাৰো টেক্সটবোৰ হাইলাইট কৰিবলৈ কালাৰ সিলেক্ট কৰিব পাৰো আৰু ফন্ট কালাৰ সলনি কৰিবলৈ কালাৰ সিলেক্ট কৰিব পাৰো যদি আমি ফন্ট সলনি কৰিব বিচাৰো এক্সপান্ড মোৰ অপচন প্ৰেছ কৰি হোম মেনু সিলেক্ট কৰি আপুনি যি ফন্ট বিচাৰে আপোনাৰ ডকুমেন্টৰ অনুসৰি ফন্ট সলনি কৰিব পাৰে যদি আপুনি ফন্ট সাইজ বৃদ্ধি কৰিব বিচাৰে আপুনি আপোনাৰ ফন্ট সাইজ বৃদ্ধি কৰিবও পাৰে মই বুলেট আৰু নাম্বাৰিং এড কৰিব বিচাৰো মাত্ৰ বুলেট বা নাম্বাৰিং বুটামটোত ক্লিক কৰি এইবোৰ ব্যৱহাৰ কৰিব পাৰো এটা নাম টাইপ কৰো এটা বুলেট এড হ'ব যদি আৰু এটা বুলেট এড কৰিব বিচাৰো ৰিটাৰ্ণ বা এন্টাৰ কিটো প্ৰেছ কৰিম এটা অন্য নাম টাইপ কৰো অন্য এটা বুলেট এড হ'ব এইদৰে আপুনি যিমান বুলেটৰ আৱশ্যক ব্যৱহাৰ কৰিব পাৰে শেষত ৰিটাৰ্ণ বা এন্টাৰ কিটো দুবাৰ প্ৰেছ কৰি বুলেট আৰু নাম্বাৰিঙৰ পৰা ওলাই আহিব পাৰে এতিয়া মই এখন টেবুল ক্ৰিয়েট কৰিম এক্সপান্ড মোৰ অপচনত প্ৰেছ কৰি ইনচাৰ্ট মেনু সিলেক্ট কৰি মাত্ৰ টেবুল বুটামটোত হিট কৰো অটোমেটিক্যালি টেবুল এখন ইনচাৰ্ট হ'ব আপুনি যি বিচাৰে টাইপ কৰিব পাৰে যদি আপুনি অধিক কলম ৰো যোগ কৰিব বিচাৰে মাত্ৰ ইনচাৰ্ট ৰাইট বা বুটামটোত হিট কৰিলে ই অটোমেটিক্যালি এড হ'ব মই পিকচাৰ আৰু শেপ এড কৰিম এক্সপান্ড মোৰ অপচনত প্ৰেছ কৰি ইনচাৰ্ট মেনু সিলেক্ট কৰি পিকচাৰ অপচনত প্ৰেছ কৰি ফটো বা কেমেৰা কোনো এটা অপচন সিলেক্ট কৰি পিকচাৰ এড কৰিব পাৰো এতিয়া মই পিকচাৰ এখন সিলেক্ট কৰি ব্যৱহাৰ কৰো যদি ফটো তুলি এড কৰিব বিচাৰো তেন্তে ফটো ক্লিক কৰিব পাৰো এইদৰে শেপছ অপচনটো ব্যৱহাৰ কৰিব পাৰো ইয়াত বিভিন্ন ধৰণৰ শেপছ ক্ৰিয়েট কৰিব পাৰো আৰু এই শেপবোৰ বিভিন্ন কালাৰেৰে ফিল কৰাৰ উপৰিও কালাৰ আউটলাইন নিৰ্ধাৰণ কৰি আউটলাইন কালাৰ ফিল কৰিব পাৰো যদি টেক্সট বক্স ইনচাৰ্ট কৰিব বিচাৰো তেতিয়া টেক্সট বক্স বুটামটো টাচ কৰিম টেক্সট বক্সৰ ভিতৰত লিংক অপচনটো ইনচাৰ্ট কৰিম লিংক অপচনটো সিলেক্ট কৰি
ইনচাৰ্ট লিংক অপশ্যনটো টাচ কৰিম ইয়াত টেক্সট টু ডিছপ্লেত মাই ইউটিউব বুলি টাইপ কৰিম এড্ৰেছত youtube.com বুলি টাইপ কৰিম আৰু ইনচাৰ্টত টাচ কৰিম এইদৰে আমি টেক্সট বক্সৰ ভিতৰত টেক্সট ফটো টেবল আদি ইনচাৰ্ট কৰিব পাৰোঁ যদি ডকুমেণ্টত পেজ নাম্বাৰ এড কৰিব বিচাৰো পেজ নাম্বাৰ অপশ্যনটো টাচ কৰি পেজ নাম্বাৰ ফৰমেট সিলেক্ট কৰি পেজ নাম্বাৰ এড কৰিব পাৰোঁ যদি মই ছবি আঁকিব বিচাৰো ড্ৰ অপশ্যনটো সিলেক্ট কৰি টাচ কৰি ছবি ড্ৰ কৰিব পাৰোঁ ইয়াত ইৰেজাৰ পেন হাইলাইটাৰ আদি অপশ্যন ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া মই লেআউট অপশ্যনটোৰ বিষয়ে দেখাব গৈ আছো যদি মই ডকুমেণ্টৰ পেপাৰ মাৰ্জিন সেট কৰিব বিচাৰো কৰিব পাৰোঁ পেপাৰ সাইজ যেনে লেটাৰ লিগেল বা A4 শীট আদিৰ এটা পেপাৰ সাইজ সিলেক্ট কৰিব পাৰোঁ লগতে ওৰিয়েন্টেশন কলমছ ব্ৰেক আদি অপশ্যন ব্যৱহাৰ কৰিব পাৰোঁ ৰিভিউ অপশ্যনটো ব্যৱহাৰ কৰি ডকুমেণ্টত থকা স্পেলিং আৰু গ্ৰামাৰৰ ইৰৰবোৰ প্ৰপাৰলি চাব পাৰোঁ আৰু বিভিন্ন ভুলবোৰ ফিক্স কৰিব পাৰোঁ ভিউ অপশ্যনটোত উপলব্ধ মোবাইল ভিউ ব্যৱহাৰ কৰি জুম ইন জুম আউট কৰি সম্পূৰ্ণ ৱৰ্ড ডকুমেণ্টটো চাব পাৰোঁ প্ৰিণ্ট লেআউট ব্যৱহাৰ কৰি 100% জুম ইন জুম আউট কৰি সম্পূৰ্ণ ডকুমেণ্টটো চাব পাৰোঁ মই যি ডকুমেণ্ট তৈয়াৰ কৰিছোঁ সেই ডকুমেণ্টটো বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ কেৱল শ্বেয়াৰ বুটামটোত প্ৰেছ কৰক শ্বেয়াৰ এছ এটেচমেণ্ট সিলেক্ট কৰি ৱৰ্ড বা PDF হিচাপে ইমেইল হোৱাটছআপ অনড্ৰাইভ আদিৰ জৰিয়তে শ্বেয়াৰ কৰিব পাৰোঁ ইয়াৰ উপৰিও সেভ অপশ্যনটো ব্যৱহাৰ কৰি ডকুমেণ্টটো অনড্ৰাইভত স্থায়ীভাৱে সেভ কৰিব পাৰোঁ যদি ডকুমেণ্টটোৰ নাম চেঞ্জ কৰা বা অন্য লোকেশ্যনলৈ চেঞ্জ কৰিব বিচাৰো তেতিয়া সেভ এজ অপশ্যনটো ব্যৱহাৰ কৰিব পাৰোঁ প্ৰিণ্ট অপশ্যনটো ব্যৱহাৰ কৰি ডকুমেণ্টটো মই প্ৰিণ্ট কৰিব পাৰোঁ বা ডকুমেণ্টটো PDFত কনভাৰ্ট কৰিব পাৰোঁ এইদৰে আমি ৱৰ্ড এপ ব্যৱহাৰ কৰি ডকুমেণ্ট ক্ৰিয়েট কৰা এটা সহজ উপায় এণ্ড্ৰইড মোবাইল ফোন বা আইফোনত ব্যৱহাৰ কৰি আমি আমাৰ ডকুমেণ্ট ক্ৰিয়েট কৰিবলৈ সক্ষম হ'ব পাৰোঁ এই ভিডিঅ'ৰ জৰিয়তে মাইক্ৰ'ছফ্ট অফিচ এপছ ইন মোবাইল নামৰ প্লেলিষ্টটো আৰম্ভ কৰিছোঁ এই প্লেলিষ্টটোত আমি ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট OneDrive আদিৰ বিভিন্ন ভিডিঅ' শ্বেয়াৰ কৰিম ভিডিঅ'বোৰৰ নটিফিকেশ্যন আগতীয়াকৈ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম